মোক তোমাৰ লগত গোটেই জীৱনটো নালাগিছিলেও, কিন্তু যেতিয়ালৈকে তুমি মোৰ লগত আছিলা তেতিয়ালৈকে জীৱনটো লাগিছিলেও। তোমাক লৈ মোৰ মন সলনি নহয়। সময় সলনি হ'ব পাৰে, কিন্তু মোৰ মনৰ অনুভৱবোৰ নহয়। কাৰোবাক জানো সহজে ভাল পাব পাৰি, আৰু যাক ভাল পাওঁ তাক জানো সহজে পাহৰিব পাৰি। সম্বন্ধ সেইটো নহয় যোনটো আনক দেখুওৱা যায়। সম্বন্ধ এইটো হয় যোনটো মনৰ পৰা লোৱা যায়। নিজৰ কোৱাৰ লগে লগে কোনো নিজৰ হৈ নাযায়। নিজৰ সেইজন হয় যোনজন মনৰ পৰা মনা যায়। জীৱনত প্ৰেম হ'বলৈ হ'লে এখন হৃদয় থাকিব লাগিব। অকল হৃদয়খন থাকিলেই নহ'ব। হৃদয়খনিত প্ৰেম, ভালপোৱা, দয়া, মমতা, সুখ দুখৰ অনুভৱ আদি সকলো থাকিব লাগিব। কাৰোবাক হয়তো সঁচাকৈ পাহৰিব নোৱাৰিম এইটো জীৱনত। কেনেকৈ জানো সি মোৰ ইমান কাষ চাপি আহিল মই ক'ব নোৱাৰিলোঁ। তাইৰ ভাগৰ হাঁহি, কথা বতৰা আৰু চকুৰ চাৱনি চালে মোৰ মনটো উৰণীয়া পক্ষীৰ দৰে উৰি ফুৰিব বিচাৰে অ'। হেল্ল' বন্ধুসকল, যদি আপোনালোকক মোৰ লভ স্পীচবোৰ ভাল লাগিল তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি অলপ মৰম দিব। যদি আৰু আহিবলগীয়া ভিডিঅ'বোৰ চাব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দবাব নাপাহৰিব। থেংক ইউ।